ৰুই আছোঁ আমি, কি কৰিম আৰু, উপায়তো নাই। এতিয়া হাতো নোসোমাই এতিয়া অলপ চলপ আৰু বালাই তোমাৰ ৰুই আছোঁ। পানী হৈ ফালে বালা পৰি গৈছে, এতিয়া বালাতো আৰু আমাৰ কোনো উপায় নাই। এতিয়া দুইবাৰকে ৰোৱা গৈছে, এতিয়া বিধান চব শেষ হৈ গৈছে, এতিয়া শুকান বালাত এতিয়া ইয়াৰ কি কৰা যায়। তথাপিতো আমি আশাত অলপ চলপ বিধান ক'ৰবাৰ পৰা কিনি আনি ফেলাই এতিয়া ৰুই আছোঁ, তিৰি চলি লৈ ফেলে শুকনা বালাত কিবা এটা আশাত আমি আৰু ৰুই আছোঁ। হয় না নহয় এতিয়াতো আৰু সেইটো ক'বাৰ উপায় নাই।